রাজ্যত বানৰ তাণ্ডৱ প্লাবিত বিস্তীৰ্ণ অঞ্চল নেৰানেপেৰা বৰষুণৰ ফলত বজালীৰ বিস্তীৰ্ণ অঞ্চল বৰ্তমান পানীৰ তলত কালদিয়া নৈৰ বাঢ়নী পানীৰ কবলত বজালীৰ বিভিন্ন অঞ্চল প্ৰায় ৪০খন গাঁও বৰ্তমান জলমগ্ন উদ্ধাৰ অভিযানত নামিছে এছ ডি আৰ এফ এন ডি আৰ এফ কালদিয়াৰ বাঢ়নী পানীৰ সোঁতে উটুৱাই নিলে চাইকেলসহ এজন ব্যক্তিক কেন্দুগুৰি বৰমা গড়কপ্তানি পথত এই ঘটনা সংঘটিত হয় এতিয়াও সন্ধানহীন ব্যক্তিজন বজালীৰ গোবিন্দপুৰৰ জয়ন্ত খাটনিয়াৰ বুলি জানিব পৰা গৈছে কুৱাৰা চকৰ পৰা ওচৰতে অকণমান পূবে তেওঁ মানে কালদিয়া নদী আৰু দেউজাৰা নদীৰ মানে প্ৰবল পানী বাঢ়ি আহিছে বাঢ়ি অহাত পথটো মোটামুটি এক কঁকালমান পানী ডুব গৈছে গতিকে তাত তেওঁ মানে পাৰ হওঁতে হঠাৎ উঠি গ'ল সৰুক্ষেত্ৰী সমষ্টিটো ভয়াৱহ বানৰ তাণ্ডৱ পথাউৰি ভাগি সৃষ্টি হৈছে এনে ভয়াৱহ পৰিস্থিতি বুৰ গৈছে গড়কপ্তানি পথ বন্ধ হৈ পৰিছে যাতায়াত সৰুক্ষেত্ৰী সমষ্টিত বানৰ বিভীষিকা আৰু ইতিমধ্যে কালদিয়া নদীৰ মথাউৰি ভগাৰ পৰিণতিত সৰুক্ষেত্ৰীৰ হাতীনাপুৰ কাৱৈমাৰী বাংলিপাৰা অঞ্চলত ভয়াৱহ বানপানী হোৱা পৰিলক্ষিত হৈছে সাগৰ সদৃশ যি পৰিৱেশ ইয়াত দেখিবলৈ পাইছে কোনো আন স্থান নহয় দৰাচলতে এয়া বালাপাৰাৰ পৰা বাগনা হৈ পাঠালা সংযোগীয়া গড়কাপ্তানি পথ তাতে মোটামুটি ৪-৫ ঘৰ মানুহ আমি মানে ডুব যাই আছোঁ এতিয়া বৰ্তমান পানী ডুব যাই আছোঁ আমি মানে ৰাতিপুৱাৰ পৰা খোৱাব পৰা নাই আমি এই অৱস্থা হৈছে আমাৰ বানৰ কবলত পৰিছে তামোলপুৰ জিলাৰ বিভিন্ন অঞ্চল বৰষুণৰ পানী আৰু বৰলীয়া পাগলাদিয়া মটঙা নদীৰ বাঢ়নী পানীয়ে বুৰাই পেলাইছে ন ন অঞ্চল ব্যাহত হৈ পৰিছে জনসাধাৰণৰ জীৱন যাত্ৰা টিহু উন্নয়ন খণ্ডৰ অন্তৰ্গত পশ্চিম নাম্বৰভাগ গাঁও পঞ্চায়তৰ উত্তৰবালিৰ টিহু আখৰা গড়কাপ্তানি পথৰ পৰা কৈহাটী পাৰলৈ যোৱা মৰা পাগলাদিয়াৰ নদীৰ পূব পাৰৰ মথাউৰিটো বাঢ়নী পানীয়ে ছিগি নিয়াৰ ফলত বিস্তীৰ্ণ অঞ্চল জলমগ্ন হৈ পৰে পানীত বুৰ গৈছে কৃষিভূমি ঘৰ দুৱাৰ নলবাৰী কৈঠালকুচি পথৰ ওপৰেৰে হুৰাহুৰে বাগৰিছে পানী যিকোনো মুহূৰ্তত ছিগি যাব পাৰে নলবাৰী কৈঠালকুচি পথ মৰা পাগলাদিয়াৰ মথাউৰি ছিগি প্লাবিত বৃহত্তৰ পশ্চিম নলবাৰী অঞ্চল নেৰনেপেৰা বৰষুণৰ ফলত ব্ৰহ্মপুত্ৰ নদীৰ জলপৃষ্ঠ ক্ৰমান্বয়ে বৃদ্ধি পোৱাত দধিয়া লাইকাৰ বিস্তীৰ্ণ অঞ্চল এতিয়া পানীৰ তলত ইফালে উত্তৰ অভয়াপুৰীত আই আৰু মানানৈৰ জলপৃষ্ঠ বৃদ্ধি পাই প্লাবিত কৰিলে ন ন অঞ্চল বুৰাই পেলাইছে মানিকপুৰ আৰু সৃজনগাম ৰাজচক্ৰৰ অন্তৰ্গত অৰ্ধশতাধিক ৰাজগাঁও ব্যুৰো ৰিপৰ্ট এন কে টিভি